মোর ফনকি অতক মারি যে ভাই অতক মারি যে এটা মন্তি সলা তলা সিডি দিছি আর এরি আমার ভিন্দু তার পু পুছি আকারিছে আর এরি আমার ভাইকি তার হনা সেন্ডর সিঙি ফেলে লই কইছে আর আমার ভিন্দু তার মামা মানে বিত কারিছে আমি কি বিয়াকে বাসি সু পুলিশ নগলে আমাক তাতে মারি পেলা লাগ হই তার মানে এবা পরিস্থিতি নাই হি বিয়াত বইবো যদি যা বই যায় না হালি হালি যায় পিছপালে তার তিন চা মানে ধরে থাকতে লাগা আছে সেনেকুৱা কাটো আমি আপনি এটা দিবা নরো নয় দেখো যে ধলং পুলং গাইছে আৰু কেতু সম্মুখৰ পৰা তেওঁ আহিব পৰা অৱস্থাত নাই তাৰমানে মদক দ্ৰব্য সেৱন কৰি তাৰমানে খোজ দিয়াৰ অৱস্থাত তেওঁ নাই যাই থাকোঁতে মই অলপমান গাড়ীতে গাটো বিয়া লগা আনিছোঁ সিহঁতৰ প্ৰথমে বাইপেকে মোক চাৰি চৰ মা মাৰিছে কিন্তু মোৰ আন্দাজ সিহঁতে বস্তু ল'বৰ কাৰণে কৰিছে তাইত কোনোবাটো কোনোবা নহয় কোনোবা ভালপোৱা আছে মই একদম 100% কৈছোঁ ফাৰ্ষ্ট কথা মোৰ এনজাইটি আছে মোৰ হেৰিও আছে কাগজখনো আছে মোৰ হ'লে সেইটো কথা তাইও গম পায় তাইকো কৈছোঁ তাৰপিছত মোৰ যাই থাকোঁতে মই অলপমান গাড়ীতে গাটো বিয়া লগা আনিছিল আৰু তাৰপিছত য'তে ঠিকে গ'লোঁ যেতিয়া বহিছোঁ মই এনেকুৱা গাটো বিয়া লাগিছে মই লগালগ শুই দিছোঁ যোৱাল এনেকৈ শু হেৰি কৰাৰ লগে লগে সিহঁতৰ প্ৰথমে বাইপেকে মোক চাৰি চৰ মা মাৰিছে মোৰ ভণ্টিহঁতক মাৰিছে ভাইহঁতক মাৰিছে এটা ভণ্টি চলা তলা চিৰি দিছে মোৰ এইটো বেগৰ পৰা পইচা কাঢ়িছে আৰু হেৰি আমাৰ ভিন্দু এটাৰ পইচা কাঢ়িছে সেইখিনি আৰু কিমানমান পইচা খাইছে এতিয়া কিমান বাছিল নাজানো বহুত আছিল পইচা আৰু হেৰি আমাৰ ভাইকি এটাৰ সোণা চেন্দৰ চিঙি পেলাই লৈ কৈছে আৰু আমাৰ ভিন্দু এটাৰ মা মানে বেগটো কাঢ়িছে তাতে কোনোবা মইতো ভিতৰত বহি আছোঁ আমি কিবাকে বাচি আহিছোঁ পুলিচ নগ'লে আমাক তাতে মাৰিয়ে পেলালা হয় তাৰমানে কৈছোঁ মই কৈছোঁ এইখন কাগজ কৈছোঁ মিছা কথা একদম মিছা কথা যদি সেনেকুৱা হ'ল হয় সিহঁতে পৰীক্ষা কৰিব লাগিছিল এইখন মোৰ কাগজ হা সিহঁতে শুনাই নাই তাৰমানে একো চব খালে মাৰিব লাগে একদম তাৰমানে কিবা কৰি দিছে একদম পৰিস্থিতি একো শুনাই নাই কাৰো কথা শুনা নাই চিনাকি ন ঘৰৰ পৰা চোৱা কিন্তু তিনিমাহ হ'ল কথা বতৰা পাতিছোঁ কিন্তু মোৰ আন্দাজ সিহঁতে বস্তু ল'বৰ কাৰণে কৰিছে এতিয়া তাৰমানে কি বস্তুখিনি পাইছোঁ মই এতিয়া তাইত কোনোবাটো কোনোবা নহয় কোনোবা ভালপোৱা আছে মই একদম 100% কৈছোঁ মই কোনোবা তৃতীয় পক্ষ থকাৰ সন্দেহ কৰে নেকি তৃতীয় পক্ষ মানে ইয়াত কোনোবা বেলেগ অন্য ব্যক্তিৰ কিবা অন্য ব্যক্তি নাই আৰু আমাৰ তাহাঁতৰ ভণ্টি আমাকতো আকৌ দিয়াই নাই পাপা নিচিনি ভণ্টিহঁত ছাইডৰে এগ্ৰী মানুহ তাতে গ'ল আৰু পানীখিনি খাব সিহঁতে কৈছে যে এইখন ঘৰত বিয়া কৰিব আহিছোঁ আমি ইহঁতক কোনো ভাল নাপায় গাঁও কাষৰ মা মানুহগিৰিয়ে কৈছে বিয়াৰ দিনা ৰহতলৈ আপোনাৰ গা বেয়া লাগিছিল মই গাড়ীত যাই থাকোঁতে অলপ অলপ লাগিছিল মোৰ এনজাইটি আছে তাত তাৰমানে আৰু মই এখন টোপ মোৰ ইয়াত লেখা আছে শ্লিপ হাইজিন বুলি এইচন চব লেখাই আছে শ্লিপ হাইজিন বুলি মোৰ টোপনি ক্ষতি হ'লে তাৰমানে অলপ বেমাৰটো উঠি যায় হ'লে মোৰ তিনিদিন টোপনি ক্ষতি হৈছে সেইদিনা মই বিয়াৰ আগৰ দিনা মই ৰাতিপুৱা 5টা বজাত শুইছোঁ উঠছোঁ সোনকালে মোৰ সেইকাৰণে পিছদিনা গাটো বেয়া লাগিছে আপুনি চিকিৎসা অঁ এইটো মই খাই আছোঁ টেবলেট তেতিয়াও খাই আছোঁ এইটো মই চেন্নাইত এপল' তাৰমানে আপোনাৰ এতিয়া মইতো সেইটো চলেতো কোনো বুদ্ধি নানো মই যেখিনি বস্তু দিছোঁ সেইখিনি মোক ঘূৰাই লাগিব কথা সেইটোৱে আৰু সিহঁতে যে আমাক যে মাৰপিট কৰিছে পইচা কাঢ়িছে আইনখন যে হাতত তুলি লৈছে তাৰে এতিয়া আইনীয় ব্যৱস্থা ল'ব লাগে মই সেইটোৱে